ইভিএমত বন্দী হল 35 গৰাকী প্ৰাৰ্থীৰ ভাগ্য। শান্তিপূৰ্ণভাৱে সম্পন্ন প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণ। মহিলা নতুন ভোটাৰৰ ব্যাপক উৎসাহ। আজি অসমৰ 5টা সমষ্টিত প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণ সম্পন্ন হয়। শোণিতপুৰ, লখিমপুৰ, ডিব্ৰুগড়, যোৰহাট আৰু কাজিৰঙা সমষ্টিত ভোট গ্ৰহণ অনুষ্ঠিত হৈ যায়। বতৰ ফৰকাল হোৱাৰ বাবে পুৱাৰে পৰা ভোট কেন্দ্ৰসমূহত ভোটাৰৰ দীঘলীয়া শাৰী দেখা গ'ল। ভোট গ্ৰহণ আৰম্ভ হোৱাৰ পূৰ্বৰে পৰা বুথসমূহৰ বাহিৰত দীঘলীয়া শাৰী দেখা গ'ল। ভোটাৰৰ সঁহাৰি দেখি আশাবাদী হৈ পৰিছে ডিব্ৰুগড়ৰ বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল। हाँ, मैं तो इतना ही कहूँगा कि जनता की जो सहयोग भागीदारी है बहुत शुभ, लाइक ये मतलब एक संकेत है और हमारे लोकतंत्र के लिए बहुत अच्छा संदेश है, क्योंकि लोकतंत्र तब मजबूत होगा जब जनता का भागीदारी होगा। जनता का भागीदारी बहुत ज़्यादा इस बार देखने मिल रहा है, तो मुझे लगता है कि जनता खुश है। हमारे शासनकाल में मोदी जी के नेतृत्व में जनता को जो भी भलाई हुई है, जो भी उनको प्रगति में जो उनको खास करके मौका मिले है, विकास में उनको खास करके जो मौका मिले है, तो मुझे लगता है कि सबके जीवन में एक परिवर्तन लाने का काम मोदी जी ने किया है, इसलिए जनता खुश है और जनता का आज स्पॉन्टेनियस पार्टिसिपेशन हुई है। উজনি অসম আৰু উত্তৰ অসমত সম্পন্ন হোৱা নিৰ্বাচন মূলত খিলঞ্জীয়া অসমীয়া লোকৰ অধ্যুষিত অঞ্চলত হোৱা বাবে এই নিৰ্বাচনে বিশেষ গুৰুত্ব লাভ কৰিছে। যোৰহাট সমষ্টিৰ অন্তৰ্গত ডিমৌ বিধানসভা সমষ্টিৰ 95 নং ভোটগ্ৰহণ কেন্দ্ৰত নিজৰ গণতান্ত্ৰিক ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ ৱাকাৰ লৈ আহিল এজন 85 বছৰীয়া ককা। গণতন্ত্ৰৰ এই মহোৎসৱত 90 ঊৰ্ধৰ আইতাও আহিল বোকাখাটত ভোটদান কৰিবলৈ। বোকাখাটৰ কলাখোৱা এল পি স্কুলৰ ভোটগ্ৰহণ কেন্দ্ৰত ভোটদান কৰিবলৈ হুইল চেয়াৰত বহি আহিল আইতাগৰাকী। প্ৰখৰ ৰ'দকো নেওচি এইবাৰ নিৰ্বাচনত ভোটদান কৰিবলৈ ওলাই আহিল মহিলাসকল। ইতিমধ্যে আপোনালোকে লাইনত কওকচোন কেনেকুৱা অনুভৱ হৈছে, কি হৈছে? ভালেই লাগিছে, উপযুক্ত প্ৰাৰ্থীকে দিম যোনে মাত মাতিব পাৰে। আমি আহি 7টা বজাৰ পৰা 7টা বজাৰ পৰা আমি অপেক্ষা কৰি আছোঁ। আমি দলক ভাল পাই ওলাই আহিছোঁ। কেনেকুৱা হ'ব এইবাৰ ভোট সেইটোবোৰ এয়া ৰাইজেহে জানিব, আৰু এইটো আমি ক'ব নোৱাৰোঁ নহয়। এতিয়া পুৱাৰ পৰা শাৰী পাতিছে? অঁ, পুৱাৰ পৰা শাৰী পাতি আছোঁ আমি, বুকে লগুণে হৈ আছোঁ আমি। লৈ আহিছে, আশা লৈ আহিছোঁ অহা দিনটো আৰু ভাল হ'ব, যিকক নহয় আৰু দেশৰ ভাল হ'ব, উন্নতি হ'ব আৰু সুবিধা হ'ব মানুহৰ, সেই আশা লৈ ভোটখন নিব আহিছোঁ। নৱপ্ৰজন্মৰ ভোটাৰসকলৰ মাজতো দেখা গ'ল ব্যাপক উৎসাহ। এইবাৰ নিৰ্বাচনত নতুন ভোটাৰসকলে নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব। হয়, মানে চৰকাৰ বা প্ৰাৰ্থীৰ লগত কথা নাই, মানে এনেকুৱা হৈছে যে কিছুমান মানুহে ধৰক চিম্বলটো চায়, কিছুমান মানুহে পাৰ্টিজন চায়। আমাৰ কথাটো হৈছে যে আমাৰ এটাই লক্ষ্য হ'ব লাগে, ৰাজ্যখনৰ বা দেশখনৰ উন্নয়ন হ'ব লাগে। এতিয়া আমি ইয়াৰ পৰা কোনোবা এজন সাংসদক আমি নিৰ্বাচন কৰি পঠিয়াইছোঁ, তেওঁ আমাৰ কাৰণে মাত মাতিব লাগে, তেওঁ আমাৰ সমস্যাসমূহ সমাধানৰ কাৰণে কথা ক'ব লাগে। প্ৰাৰ্থী মানে কি আৰু, যাতে ৰাইজৰ হকে কাম কৰে, মানে স্বাৰ্থ নাথাকে, যাতে নিস্বাৰ্থভাৱে যাতে ৰাইজৰ হকে সেৱা আগবঢ়ায়। যাতে ইমানখিনি মানুহে নিজৰ আশা প্ৰকাশ কৰিবলৈ ইয়ালৈ আহিছে, তেওঁলোকে চবৰে আশা লৈ পেলাই তেওঁলোকে ভোট দিবলৈ আহিছে, যিহেতু যাতে আশাবোৰ মানুহৰ পূৰ্ণ হয়, যাতে নিজৰ ক্ষমতা পোৱাৰ পিছত যাতে সাধাৰণ জনসাধাৰণক পাহৰি নাযায়। মই আজি ভাল লাগিলে, মই আজি 3 নম্বৰবাৰৰ কাৰণে ভোট দিছোঁ আৰু মই ভাবোঁ যে যোনজন চৰকাৰে আমাৰ ডেভেলপমেণ্টৰ কাৰণে কাম কৰে তেওঁ যাতে আগবাঢ়ি আহক আৰু আমাৰ অসমখন আৰু ডেভেলপ কৰক। শোণিতপুৰ লোকসভা সমষ্টিৰ ঢেকিয়াজুলি বিধানসভা সমষ্টিৰ 228 নং চহৰ মধ্য ইংৰাজী বিদ্যালয়ত দিব্যাংগসকলৰ বাবে নিৰ্মাণ কৰা আদৰ্শ ভোট কেন্দ্ৰই সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। ভোট কেন্দ্ৰটোত শিশু, গৰ্ভৱতী, প্ৰসূতিসকলৰ শাৰীৰিক, বৌদ্ধিক, মানসিক বিকাশৰ বাবে সেউজীয়া শাক পাচলিৰ লগতে মিলেটযুক্ত, ভিটামিনযুক্ত খাদ্য কিদৰে সেৱন কৰি পৰিপুষ্টি বৃদ্ধি কৰিব পাৰি সেইসমূহ প্ৰদৰ্শন কৰা হয়।
দেশৰ সৰ্ববৃহৎ গণতান্ত্ৰিক উৎসৱত অংশ ল'বলৈ ওলাই আহিল গহপুৰৰ দুয়োখন হাত হেৰুৱা দুল নাওহলীয়া নামৰ এইজন লোক। ইফালে মাজুলীতো ভোটাৰৰ মাজত নিৰ্বাচনক লৈ ব্যাপক উৎসাহ দেখা গ'ল। পুৱাৰে পৰা সমষ্টিটোৰ ভোট কেন্দ্ৰসমূহত ভোটাৰৰ লানি নিচিঙা সোঁত দেখা গ'ল। সেতু চেণ্টাৰত এইবাৰ 1295টা ভোটাৰ্ছ আছে। ভোটাৰ্ছৰ অনুপাতে ভোট কেন্দ্ৰ আগত দুটা হয় ইয়াত, কিন্তু এবাৰ এটা কেন্দ্ৰ দিয়াৰ কাৰণে ৰাইজৰ বহুত অসুবিধাৰ সৃষ্টি হৈছে। আনকি এই অলপ আগতে প্ৰথমটো ই ভি এম মেচিন বেয়া হোৱাত মানে ৰাইজৰ মানে ভোটাৰ ৰাইজৰ হতাশা হৈছিলে। ইয়াত ই ভি এম মেচিন ইতিমধ্যে প্ৰথমটো মানে যিটো 105টা হওঁতেই প্ৰথমটো মানে বেয়া হৈছিলে। পূৰ্বে ইয়াত দুটা ভোটগ্ৰহণ কেন্দ্ৰ আছিল, ভোট গ্ৰহণ কেন্দ্ৰ আছিলে, কিন্তু নেক্সট টাইম নিৰ্বাচন আয়ুক্তই আমাক ইয়াত বহুত মানে আৰাশাস্তি কৰালেখীয়া হৈছে। দুটা ভোট কেন্দ্ৰ আমি নেক্সট টাইম হ'ব লাগে বুলি আমি ভাবোঁ। সন্যহাতেদি মানে যিমান ভোটাৰ্ছ আছে এইটো ভোট মানে কাষ্টিং আদায় হোৱাৰ সম্ভাৱনা নাই। এই নিৰ্বাচনে সৰ্বানন্দ সোণোৱাল, গৌৰৱ গগৈ, লুৰিণজ্যোতি গগৈ, কামাখ্যা প্ৰসাদ দাসা, তপন গগৈকে ধৰি 35গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিব। News Tax Report, NB News. NB News, সহজ সরল ভাষাত নবভারতর কথা।